মই আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম জনমভূমি, কবি নলিনীবালা দেৱী। মেলিলোঁ প্ৰথম চকু তোমাৰ কোলাত আই, জনমৰ আদিম পুৱাত। মুদিম আকৌ চকু তোমাৰ কোলাতে হৈ জীৱনৰ শেষ সন্ধিয়াত। মৰাৰ পিছতো যেন পাওঁহি আকৌ ঠাই চেনেহৰ শীতলী কোলাত। ভাগৰুৱা আত্মাই শেষৰ জিৰণি লৈ জিৰাবহি তোমাৰ ছায়াত। পক্ষী হৈ আকাশৰ বুকুত ফুৰি মুৰি বাহ লম অসবিৰিখত। পুৱতিৰ লগে লগে জগাম তোমাক নিতে বনৰীয়া সুদিগীতত। আকাশৰ তৰা হৈ ৰল লাগি চামৰৈ সেউজীয়া শুৱনি জিউতি। জোনাকত মিল হৈ বিমান পথত ৰৈ উৰি ৰাতি কৰিম আৰতি। হিমালয় পৰ্বতৰে শুকুলা টিঙত গৈ ফুলি ৰম মানসী বিলত। মলয়াৰ চোঁৱৰত পাৰিজাত ৰেণুহানি ধুলাম তোমাৰ চৰণত। নদী হৈ পখালিম দুখনি চৰণ নিতে মাটি হৈ মিলিম বুকুত। সোণোৱালী মেঘ হৈ ৰঙা হাঁহি বিৰিঙাম হেতা পৰা দুখনি ওঠৰত। তোমাৰ ই ধূলি বালি তোমাৰ আকাশ বায়ু আই মোৰ সৰগৰে বাস। তুমি মোৰ মৰমৰ পুণ্য মুকুতি ভূমি, তুমি মোৰ তীৰ্থৰ প্ৰবাস। অ' মোৰ চেনেহী দেশ তোমাৰ দুখীয়া প্ৰজা ৰচাতাত শান্তিৰ সৰহ। ক'ত পাম এনে প্ৰীতি সৰল প্ৰাণৰ ভাষা, সেৱাৰ মহিমাময় ত্যাগ। দুখীয়াৰ ভগা প্ৰজা একোখনি তীৰ্থতাত, একোখনি পুণ্যৰ আশ্ৰম। মৰিলে পুনৰ আহি দুখীয়াৰ ৰেখতে মোৰ লওঁ যে পুনৰ জন্ম।